অসমৰ আকাশ, বতাহ, নদী, বিল, এই সকলোৰে লগত পৰিচিত এটা নাম আমাৰ অতি পূজনীয় হীৰুদা। হীৰুদাৰ ব্যক্তিত্ব ইমানেই বিশাল আছিলে, সেই বিশাল ব্যক্তিত্বই তেখেতে সৃষ্টি কৰিছিলে মোৰ দেশ। মাথো প্ৰয়াস কৰিছো, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ প্ৰতিটো কামেই, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কুঁহে কুঁহে সেই সপোনৰ কলদুল, দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছো, বহু বন্ধুৰ সতে হাতে হাত ধৰি ফুৰিছো, কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক চিৰাইছো, বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছো, তাৰ পাছত আকৌ আৰম্ভ কৰিছো নতুন যাত্ৰা। মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মুখ দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ, এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকুৱাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ, প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সোপা, প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ দেশৰ বাবেই মই জীয়াই আছো, মোৰ দেশৰ বাবেই মই জীয়াই আছো, এই দেশৰ বাবেই মই জীয়াই থাকিবলৈ মৰণপণ কৰিছো, ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছো, মোৰ দেশৰ বাবে, অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছো, জীৱনে মৰণে হয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছো, শত্ৰু মিত্ৰ সকলোকে মই চিনিছো, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছো, শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছো, ভঁৰালৰ এমুঠি দান পৰাণৰ একোটি গান, শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছো, ভঁৰালৰ এমুঠি দান পৰাণৰ একোটি গান, আৰুতো মোৰ একো নাই, মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ, আদৰ্শৰ কঠিন পৰ্বত মূললৈ, মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ।